नमस्कार बंधु अकल स्वागतम जानालो मैं वाहिदु आपनालोकर बंधु मैं आज आपनालोकक देखुआम एडाल लोकेल बिलाहीर गस एई बिलाहीर गसडाल किमान डांगर होइसे आपनालोकक देखुआम आरो बिलाही बिला किमान परु परु आपनालोकक मैं देखुआम आपनालोके मोर भिदिअटु प्रथमर परा हेकलिके चाइ थाकि बंधु अकल साक किमान बिलाही लागिसे देखिसे बहुत बिलाही लागिसे এই বিলাহী জাত আকারত মার্বলৰ নিচিনা হৰু হৰু বিলাহীবোৰ যেতিয়া লাগে আঙ্গুৰৰ নিচিনা থকা হিচাপত লাগে এটা থকাত দহ বাৰটামান লাগে বন্ধুসকল মোৰ ইয়াত এডালেই বিলাহীৰ গছ আপোনালোকে ভুলতে নেভাবিব চাৰি পাঁচডাল গছ থকা বুলি এডাল গছৰ পৰা কেইবাটাও ডাল ওলায় আৰু এই ডালবোৰ লতার নিচিনা বগাই যায় সেই কারণে এই বিলাহী গছত জাঙি অর্থাৎ চাং বান্ধি দিব লাগে যেতিয়া বিলাহীবোৰ পকে দেখাত খুব সুন্দর লাগে দেখাত যেনেকুৱা লাগে খাবলৈও খুব সোৱাদ লাগে আমার এই এডাল গছৰ পৰা মাজে মাজে টকৰ পৰা আঞ্জালৈকে চলি থাকে আপোনালোকেও যদি এডাল বা দুডাল গছ রোপণ করিব পারে অন্তত বজারের পৰা বিলাহী কিনি খাবলগিয়া নহব এনেকুৱা সৰু জাতৰ বিলাহী গুগলত সার্চ করলে পাই যাব অবশ্যে মোর এই জাতটো আমার এই গাঁর সল্যান কলিতা নামৰ দাদা এজনে মোক খাবর কারণে প্রায় হাফ কিলোমান বিলাহী দিছিলে আৰু মই তারপরা এডাল গছ রোপণ কৰিছিলো বর্তমান আমার পরিয়ালত খোৱাটো চলে বজাৰত কিনি খাবলগীয়া হোৱা নাই মই কেঁচা বিলাহী খাই বৰ ভাল পাওঁ আহকচোন দুটামান বিলাহী কেঁচাই খাই দেখুৱাওঁ বন্ধুসকল মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শেয়ার করব আর কিনা জানিবলিয়া থাকলে কমেন্ট বক্সত জানাব মই তার উত্তর দিম আর পারিলে এটা সাবস্ক্রাইব করে দিব ধন্যবাদ।